বন্ধুসকল যদি আপোনালোকে কালিৰ ভিডিঅ'টো চোৱা নাই চাই ল'ব মাওলানা আজাদ ফাউণ্ডেশ্যনত আপোনালোকৰ শিক্ষাগত অৰ্হতা লগতে লাষ্ট ডেট কি ডকুমেণ্ট লাগিব সম্পূৰ্ণ সবিশেষখিনি জানিব পাৰিব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে কেনেকৈ আপোনালোকে মাওলানা আজাদ ফাউণ্ডেশ্যন এডুকেশ্যন স্কলাৰশ্বিপত অনলাইন আবেদন কৰিব পাৰিব এ টু জেড প্ৰচেছ আপোনালোকক এইটো ভিডিঅ'ত দেখুৱাম ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব লগতে যদি আপুনি অনলাইন আছাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশনটো অন কৰিব বন্ধুসকল প্ৰথমতে আপোনাৰ মোবাইল যিকোনো আছে বা আপোনালোকৰ ল্যাপটপ ডেস্কটপ গুগল ক্ৰম ব্ৰাউজাৰ ওপেন কৰিব আৰু ইয়াতে আপোনালোকে সিম্পলি টাইপ কৰিব না আজাদ স্কলাৰশ্বিপ তো আপোনালোকে সাৰ্চ কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস খোল খাব ওয়েলকাম টু মাওলানা আজাদ এডুকেশ্যন ফাউণ্ডেশ্যন ইয়াৰে পৰা আপোনালোকে এই যিখন ওয়েবসাইট আছে এই ওয়েবসাইটৰ পৰা আপোনালোকে মাওলানা আজাদ ফাউণ্ডেশ্যনৰ যিখন নটিফিকেশন আছে হেতু আপুনি চাব পাৰিব ইয়াতে দেখিবলৈ পাইছে আপোনালোকে এপ্লিকেশন ফৰ্ম ফৰ পাৰ্টিসিপেটিং ইন হ্যান্ড এইবোৰ আপোনালোকে চাব পাৰিব তলত আপোনালোকে দেখিবলৈ পাইছে এডভাৰটাইজ অফ মাওলানা আজাদ স্কলাৰশ্বিপ ফৰ 1 ইয়াৰ তো এনেকৈ আপোনালোকে চাব পাৰিব ইয়াৰে পৰা অনলাইন এপ্লাই কৰিব নোৱাৰিব তো অলপ আপোনালোকে তলত যদি আহে তেনেহলে দেখিবলৈ পাব এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস বেগম হযরত মহল ন্যাশনাল স্কলাৰশ্বিপ পোৰ্টেল তো আপুনি ইয়াতে ক্লিক কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস খোল খাব ইয়াৰে পৰা আপোনালোকে অনলাইন এপ্লাইটো কৰিব পাৰিব ইয়াতে আপুনি দেখিবলৈ পাইছে স্কলাৰশ্বিপ অল প্ৰসেছ ইন নাও অনলাইন ডাইৰেক্ট বেনিফিট আপোনালোকক ডিবিডি ট্ৰান্সফাৰৰ সহায়ত টকাখিনি আপোনাৰ বেংক একাউণ্টত দিয়া হ'ব ৰেজিষ্ট্ৰেচন ডিটেইলছখিনি ইয়াতে আপোনালোকে চাব পাৰিব কন্টেক্ট আস লগতে ইয়াতে স্কিম গাইডলাইন লগতে ইয়াতে ষ্টেটাছসমূহ চাব পাৰিব তো অনলাইন আবেদন কৰিবলৈ হলে প্ৰথমতে ইয়াতে দেখিবলৈ পাইছে নিউ ৰেজিষ্ট্ৰেচন যেটো অপচন আছে ইয়াতে ক্লিক কৰিব লাগিব লগতে আপোনালোকে যদি লগইন কৰিব বিচাৰে ইয়াতে ক্লিক কৰি দি দিব তো নিউ ৰেজিষ্ট্ৰেচন অপচনটোত ক্লিক কৰাৰ পাছত চাব নতুনকৈ আৰু এটা ইন্টাৰফেস খোল খাব অকল নিউ ৰেজিষ্ট্ৰেচন অপচনটোত ক্লিক কৰাৰ পাছত দেখিবলৈ পাইছে আপোনালোকে ইয়াতে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস খোল খাব কিমান সংখ্যক ইয়াতে কোনসকল ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিব পাৰিব বা ইয়াতে পাৰ্চেন্টটো কিমান লাগিব ইয়াতে গাইডলাইনসমূহ দিয়া আছে ইংৰাজী লগতে ইয়াতে হিন্দী ভাষাতো লিখা আছে তো আপোনালোকে এই যিবোৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনসমূহ সম্পূৰ্ণ ডিটেইলছখিনি চাই ল'ব কন্টিনিউ উইথ ৰেজিষ্ট্ৰেচন বাটনটোত আপোনালোকে ক্লিক কৰি দি দিব তো কন্টিনিউ উইথ ৰেজিষ্ট্ৰেচন বাটনটোত ক্লিক কৰাৰ পাছত নতুনকৈ আৰু এটা ইন্টাৰফেস খোল খাব ইয়াৰে পৰা আপোনালোকে দেখিবলৈ পাইছে বেগম হযরত মহল দেখিবলৈ পাইছে আপোনালোকে ক্লাছ ফৰ এপ্লাইং তো আপোনালোকে কোনটো ক্লাছত পঢ়ি আছে ইয়াতে দিয়া আছে 9 10 11 12 আপোনালোকে ইয়াতে 9 10 11 12 ছাত্ৰ ছাত্ৰী যিসকল আছে তেওঁলোকেহে এপ্লাই কৰিব পাৰিব সিম্পলি মই ইয়াতে 10 বুলি দি দিছো তাৰ পিছত ইয়াতে আপোনালোকৰ নামটো লিখিব তো আপোনাৰ নামটো দিয়াৰ পিছত ইয়াতে আপোনালোকৰ ফাদাৰ নেম তাৰ পিছত মাদাৰ নেম দি দিব তাৰ পিছত ইয়াতে আপোনালোকৰ যিখন ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে চুজ কৰি দি দিব ওকে তো সিম্পলি আপোনালোকে ইয়াতে ডেট অফ বাৰ্থটো দিয়াৰ পিছত তলত আহিব আপোনালোকে ইয়াৰ পৰা ৰিলিজনটো লিখিব লাগিব তো সিলেক্ট ৰিলিজন অপচনটোত ক্লিক কৰি আপোনালোকে ইয়াতে দেখিবলৈ পাইছে মুছলিম খ্ৰীষ্টান শিখ বুদ্ধিষ্ট পেৰিছ জৈন তো ইয়াতে আপোনালোকৰ যেটো হয় হেতু আপোনালোকে দি দিব লগতে আপোনালোকৰ এড্ৰেছটো দি দিব এড্ৰেছ ইয়াতে কৈছে ষ্টুডেন্ট এড্ৰেছ আপোনালোকে ইয়াতে ক্লিক কৰি এড্ৰেছসমূহ দি দিব তাৰ পিছত ইয়াতে ডোমিসাইল ষ্টেট অৰ্থাৎ আপোনালোকৰ যিখন ৰাজ্য আছে সেই ৰাজ্যটো দি দিব তাৰ পিছত ইয়াতে আপোনালোকৰ যিখন ডিস্ট্ৰিক্ট আছে সেই ডিস্ট্ৰিক্টটো আপোনালোকে ইয়াৰে পৰা চুজ কৰিব লাগিব দেন ইয়াতে আপোনালোকে দেখিবলৈ পাব সিলেক্ট ডিস্ট্ৰিক্ট ইয়াতে মই বৰপেটা সিলেক্ট কৰিছো তাৰ পিছত আপোনাৰ যিখন পিন কোড আছে সেই পিন কোডটো দি দিব স্কুল ষ্টেট আপোনালোকে ষ্টেট অৰ্থাৎ আপোনালোকৰ যিখন ষ্টেট আছে এটো দি দিব তাৰ পিছত স্কুল ডিস্ট্ৰিক্ট আপোনালোকৰ এই স্কুল কোনটো ডিস্ট্ৰিক্টত আছে বৰপেটা তো ইয়াতে আপোনালোকে দি দিব স্কুল ডাইচ কোড ৰেজিষ্ট্ৰেচন নাম্বাৰ তো আপোনালোকে যদি ডাইচ কোডটো নাজানে তেনেহলে আপোনালোকক জনাই আছো আপোনালোকৰ যিখন স্কুল আছে সেই স্কুলত প্ৰত্যেকটো স্কুলৰে এখনকৈ ডাইচ কোড থাকে অৰ্থাৎ ৰেজিষ্ট্ৰেচন নম্বৰ থাকে আৰু যদি আপোনালোকে হেবোৰ নাজানে অনলাইনত আপোনালোকে সাৰ্চ কৰিও আপোনালোকৰ যিখন স্কুল আছে সেই স্কুলখনৰ ডাইচ কোড উলিয়াব পাৰিব ইয়াতে স্কুল এড্ৰেছ আপোনালোকে দিব লাগিব মোবাইল নম্বৰ দিব লাগিব সেন্ড ওটিপি অপচনত ক্লিক কৰি আপোনালোকৰ যিখন মোবাইল আছে সেই মোবাইলটোত ওটিপি আহিব তাৰ পিছত ইয়াতে ওটিপি বাটনটোত ক্লিক কৰি ওটিপি দি ভেৰিফাই ওটিপি বাটনটোত ক্লিক কৰি আপোনালোকে সাবমিট কৰি দি দিব তো এইখিনি আপোনালোকে কামখিনি কৰি ল'ব কৰাৰ পিছত আপোনালোকৰ মোবাইলতে আইডি আৰু পাছৱৰ্ড যিখন আছে হেতু ইমেইল নতুবা আপোনালোকৰ
আপোনালোকৰ মোবাইল নম্বৰ যিখন আছে সেই মোবাইল নম্বৰটো যাব লগতে সাবমিট কৰাৰ পাছত স্ক্ৰিনত আহি যাব তো স্ক্ৰিনত অহাৰ পিছত ইয়াতে দেখিবলৈ পাইছে লগইন অপচন তো লগইন অপচনটোত আপোনালোকে ক্লিক কৰি দি দিব লগইন অপচনটোত ক্লিক কৰাৰ পাছত ইয়াতে আপুনি দেখিবলৈ পাইছে মোবাইল নম্বৰ ওটিপি ডেট অফ বাৰ্থ তো আপোনালোকে মোবাইল নম্বৰটো দিয়াৰ পিছত সেন্ড ওটিপি বাটনটোত ক্লিক কৰিব তাৰ পিছত ওটিপি আপোনালোকে দি ভেৰিফাই কৰিব লগতে ডেট অফ বাৰ্থটো দি আপোনালোকে ইয়াতে ক্যাপচা যিখন আছে এই ক্যাপচাটো আপোনালোকে 9+3 যেনেকুৱা হয় 9+3 12 হয় ইয়াতে 12 আপোনালোকে দি লগইন কৰি লৈ ল'ব মনত ৰাখিব লগইন কৰাৰ পাছত আপোনালোকে কেইবাটাও ডকুমেন্ট ইয়াতে আপলোড কৰিব লাগিব প্ৰথমতে কোৱা হৈছে স্কুল ভেৰিফিকেশন ফৰ্ম গেট ভেৰিফাইড ফ্ৰম প্ৰিন্সিপাল অৰ্থাৎ এখন বনাফাইড সাৰ্টিফিকেট আপোনালোকে ইয়াতে পাব আৰু এই বনাফাইড সাৰ্টিফিকেটখনত আপোনালোকৰ ফটো আৰু আপোনালোকৰ স্কুল কলেজ যেটো আছে হেতুৰ পৰা সিগনেচাৰ আনি আপলোড কৰিব লাগিব লগতে মাৰ্কশিট অফ লাষ্ট এক্সাম পাছড ডিউলি সাৰ্টিফাইড বাই প্ৰিন্সিপাল তো গোটেইখিনি ডকুমেন্ট আপোনালোকে সাৰ্টিফাই কৰি ল'ব লাগিব আপোনালোকৰ যিখন স্কুল কলেজ আছে তো মাৰ্কশিট আপোনালোকে আপলোড কৰিব লাগিব লগতে ইনকাম সাৰ্টিফিকেট আপোনালোকে আপলোড কৰিব লাগিব সেল সাৰ্টিফাইড কপি অফ বেংক পাছবুক আপোনালোকৰ যিখন বেংকৰ পাছবুক আছে হেতু ইয়াতে আপলোড কৰিব লাগিব আইডেন্টিফিকেশন ডিটেইলছ এনিওয়ান তো ইয়াৰে পৰা আপোনালোকে যিকোনো এখন ডকুমেন্ট আপলোড কৰিব লাগিব যেনে ধৰক আধাৰ বা আপোনালোকৰ বাৰ্থ সাৰ্টিফিকেট বা আপোনালোকৰ যদি বিপিএল কাৰ্ড আছে বা ৰেশন কাৰ্ড আছে তেনেহলে আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব 100ৰ পৰা 200 কেবিৰ ভিতৰত আপোনালোকে আপলোড কৰিব পাৰিব তো সিম্পলি এইখিনি ইনফৰমেশন আছিল সিম্পলি ফ্ৰেন্ডছ এইখিনি আছিল ভিডিওটো যদি আপোনালোকে ভাল পাইছে লাইক কৰিব লগতে আপোনালোকক সম্পূৰ্ণ ডিটেইলছত আপোনালোকক দেখুৱাব নোৱাৰিলো তো আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে ভিডিও ডেসক্ৰিপচনত লিংক দিয়া আছে তাৰে পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব তো আপোনালোকে ডাইৰেক্ট লিংকত গৈ এপ্লাই কৰক তো আজিৰ ভিডিওটোত ইমানেই আছিল ভাল পালে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই সাবস্ক্ৰাইব কৰিব পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই